Hi guys, good morning. মানে মই ওলাইছোঁ চাদৰ মেখেলা পিন্ধি চাদৰ মেখেলা পিন্ধি বেগ লৈ ওলাইছোঁ লগত আছে হাজবেণ্ড আমি মানে মোৰ তিনিচুকীয়া ডায়েটত ৱৰ্কশ্বপ আছে চ' কালিও আছিলে আজিও আছে আজি ছেকেণ্ড দিন আজি শেষ হ'ব আৰু চ' তালৈ বুলি ওলাইছোঁ হাজবেণ্ড আহিছে চ' হাজবেণ্ডৰ লগতে ওলালোঁ 10:30 পৰা আছে এতিয়া 9:34 হ'ল আৰু ওলাওঁতে এনেকৈ চ' অকণমান ব্লগ কৰিছোঁ আৰু ষ্টাৰ্ট কিমানখিনি পাৰোঁ কৰিম তাতেতো বেছি কৰিব নোৱাৰিম তথাপিতো অকণমান তিনিচুকীয়া ক'ত যাওঁ কি কৰোঁ তেনেকৈ গধূলিলৈকে সেইখিনি পাই যাব আৰু দিনটোতো তাতে থাকিম চাদৰ মেখেলা পিন্ধি লৈছোঁ কুৰ্তাই পিন্ধি গৈছিলোঁ আজি বোলো অকণমান চাদৰ মেখেলাই আছে পিন্ধি লওঁ তুমি কিবা এটা কৈ দিয়া গাড়ী চলাই আছে হাজবেণ্ডে গৈ আছোঁ আৰু তিনিচুকীয়া ৰাতিপুৱা ময়ো ছুটীলৈ আহিছোঁ 3 দিনমান চিৰিয়েল লৈ পিছত কৰিম আৰু গাইজ আমি KFCত আছোঁ আহিলোঁ খাই যাওঁ বুলি ক'ব দিয়া আকৌ প্ৰথমটো নতুনকৈ বনোৱা হেল্ল' গাইজ আমি মানে কি হ'ল এই ট্ৰেইনিং আছিলে ৱৰ্কশ্বপ আছিলে ৱৰ্কশ্বপটো শেষ হ'ল ময়ো এইখিনি ছুটীত আছোঁ চিৰিয়েল লৈ মানুহজনীক ক'লে KFC এটা খাওঁ বুলি KFC আহিলোঁ অলপ বহি তাকে KFC খাব লৈছোঁ তিনিচুকীয়া KFC এইটো চাই লওক KFC খাবলৈ বহিছোঁ হৈ যাব ভাবিছে খাই গাইজ এয়া 8টা বাজি গ'ল ৰুম আহি পালোঁ মানে সোনকালে শেষ হ'ল কিন্তু মানে তিনিচুকীয়াত অকণমান বজাৰ কৰিলোঁ আৰু একদম মোৰ অৱস্থা চাওক খামি জানি অৱস্থা নাই চ' আহি পালোঁ এতিয়া এনেকৈ বজাৰ কৰি বজাৰৰ পৰা তিনিচুকীয়া গ'লোঁ তিনিচুকীয়াৰ পৰা হেৰি আনিলোঁ চেণ্ডেল লগা আছিলে চেণ্ডেল এযোৰ আনিলোঁ আৰু এযোৰ মানে ৰাফ ইউজৰ মানে ৰেগুলাৰ ইউজৰ কাৰণে এইযোৰ আনিলোঁ এনেকৈ জাষ্ট আহি ৰুমত সোমাইছোঁ এতিয়া ড্ৰেছ চেঞ্জ কৰিম আৰু তাৰপিছত আৰু বেডৰুমত আহিলোঁ ড্ৰেছ চেঞ্জ কৰি আপোনাৰ লগত আহি আছোঁ জিমি গুচি গ'ল বহি থাক দেই জিমি বহি থাক আন্ধাৰ হৈছে হেৰি মিঠাই এইটো নাখায় মিঠাটো দিছা হেৰি দিব লাগে এইটো সেইটোৱে দিব লাগে তলত দি দেচোন এইটো মিঠাটো নাখায় এতে হেৰিটো খায় এইটো যে চুগাৰ হেৰিটো চুগাৰ নথকাটো খায় খা বিস্কুট খাচোন বিলটো খাচোন বিস্কুটটো খা অঁ সেইটো দিয়া এইটো চব বিস্কুট নাখায় এইটো বিস্কুটটো খা বেয়া পাম সেইটো খাই ল মিঠা আছে দে মিঠা পেলাই ই বিস্কুট নাখায় খা বিস্কুট নাখায় এনেই আহিছে এনেই পঢ়িব আহিছে লেতেৰা হ'ব বিস্কুট খাই আকৌ নাখালি খা বিস্কুটটো খা বিস্কুটটো খা নাখাওঁ খা বিস্কুটটো খা তাক মুখতে দিব লাগিব নে কিবা নাখায় থিয় হচোন থিয় হচোন আকৌ বহিবি থিয় হ বুজিয়ে পোৱা নাই নেকি এইফালে চা চাইছে ধুনীয়াকৈ বহি ল দেই বিস্কুটটো খা আকৌ বেয়া পাম খাই ল বিস্কুটটো খা এটা বিস্কুট খা বেয়া পাম এইটো বিস্কুটটো খা
জিমি ঐ জিমি বাৰ্বি ক'ত আছে বাৰ্বি তলত আছে ভিতৰত আছে ৰুমৰ ভিতৰত অঁ হ'ব দে জিমি স্কুল দেখা যে নাখায় নাই একদম মাংস খাই